গাইজ, গুড ইভিনিং, নমস্কাৰ, স্বাগতম জানাইছোঁ অন্য নতুন ভিডিঅ'লৈ। আৰু এতিয়া যাবলৈ ওলাইছোঁ আমি পূজা চাবলৈ। আজি হৈছে মহাসপ্তমী আৰু সকলোকে শাৰদীয় দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আমাৰ পৰিয়ালৰ তৰফৰ পৰা। আৰু এতিয়া আমি সকলো ওলাই ৰেডি হ'লে আমাৰ তুলিকা ভূঞা ব্লগাৰ লগত আমাৰ মুনু, এফালে আমাৰ টিকলা দুটা, সেয়া ওলাই বিজি, এফালে মানে একদম মূৰ পেলাই দিছে আৰু দি মোবাইলত বিজি, হয়নে মানুহ? খাবৰ লাগিছে। আৰু এতিয়া আমি গৈ থাকোঁ যিহেতু আমাৰ কেম্পতে পাতে আৰু বহুত ডাঙৰকৈ পূজাভাগ পতা হয়। আৰু আপোনালোকক কথা এটা ক'বলৈ পাহৰিলোঁ, দুৰ্গা পূজা সকলোকে শুভেচ্ছা জনালোঁ যিহেতু ডাঙৰকৈ পতা হয়। আৰু যিমানখিনি পাৰোঁ অলপ অলপকৈ দেখাই থাকিম আৰু তেতিয়ালৈ চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু শেষত কমেণ্ট কৰিব ভিডিঅ'টো চাই কেনেকুৱা পাইছে, আশা ৰাখিছোঁ ভিডিঅ'টো চাই বহুত বেছি ভাল পাব। আৰু এতিয়া বনাওঁ। আৰু এতিয়া আহি পালোঁ পূজা মণ্ডপ আৰু আহি আহি আমি জেলেপি চাহ খাবলৈ পাইছোঁ। আৰু জেলেপি চাহ খাই ভালেই লাগে যিহেতু দুৰ্গা পূজা, দুৰ্গা পূজাত সদায় জেলেপি খাই খুব বেছি ভাল লাগে। আৰু জেলেপি চাহ খাই লৈ পেলাই আমি দিব লাগিব আৰতি। প্ৰত্যেক বছৰে যিহেতু আমি আৰতি দিওঁ আৰু এইবছৰো আৰতি দিবলৈ ওলাইছোঁ। আৰতি দিলোঁ, দি কৰি এতিয়া খুব বেছি গৰম লাগিছে সেইকাৰণে অলপমান বহি দিছোঁ। আৰু আজি যিহেতু সপ্তমী পূজা সেইকাৰণে ইমান মানুহ হোৱা নাই মণ্ডপত, আৰু আহিছে গৈছে তেনেকৈয়ে মানুহ। আৰু এতিয়া আহিছোঁ মণ্ডপৰ পৰা ওলাই, আহি এতিয়া আমি সোমাইছোঁ দোকানত। আৰু দোকানৰ পৰা আমাৰ ধুনুতে গাড়ী, পিষ্টল এনেকৈ কিবাকিনি বস্তু চাই আছে, চাওঁচোন কি কিনি দিওঁ। আৰু ধুনক লাগে পিষ্টল, যদি দাম দৰ মিলে তাইক নিশ্চয় এটা পিষ্টল দিম। বাকী ভিডিঅ'টো চাই থাকিব শেষলৈকে। হে গাইজ, গুড মৰ্ণিং, আজি হৈছে নেক্সট ডে আৰু আজি হৈছে মহাষ্টমী। আৰু আপোনালোক সকলোকে মহাষ্টমীৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু এতিয়া যাবলৈ ওলাইছোঁ দুৰ্গা মন্দিৰ, যিহেতু প্ৰত্যেক বছৰৰ দৰে এইবছৰো এভাগ শৰাই আগবঢ়াইছোঁ মা দুৰ্গাৰ ওচৰত। আৰু যাবলৈ ওলাই মেলি ৰেডি কিন্তু যাব পৰা নাই, ইমানেই ডাঙৰ বৰষুণ দিছে, বৰষুণ যাবৰ কাৰণে এতিয়া ঘৰতে ওলাই গৈ আৰু ৰেডি হৈ আছোঁ। আজি আমাৰ মুনু দিনত নাযায়, ধুন যাব, আৰু কালি পিষ্টল কিনিছে, এতিয়া হাতত পিষ্টললৈ পূজা চাবলৈ যাব। আৰু এতিয়া মন্দিৰত শৰাই ভাগ দি আহি লওঁগৈ, বাকী কি কৰোঁ সকলোখিনি দেখাই থাকিম, ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব। আৰু আহি পালোঁ এতিয়া দুৰ্গা মন্দিৰ, আহি আহি ফাৰ্ষ্ট টাইম চাকি গছ জ্বলাই লৈছোঁ। যিহেতু একো নোখোৱাকৈ আহিছোঁ, ফাৰ্ষ্ট টাইম চাকি গছ জ্বলাই ল'লে খুব বেছি ভাল লাগে, তাৰপিছত কিবা এটা খাব পৰা যাব। আৰু মা দুৰ্গাৰ ওচৰত এতিয়া চাকি গছ জ্বলাই প্ৰাৰ্থনা জনাইছোঁ আমাৰ কাৰণে আৰু আপোনালোকৰ কাৰণে, যিহেতু মোৰ ইউটিউব ফেমিলি হয় আপোনালোক, আমাৰ মোৰ যিমানটো ফেমিলি আছে সকলো ফেমিলিলৈকে মই মা দুৰ্গাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু এবাৰ আপোনালোকক মই ইয়াৰ মণ্ডপটো দেখাই দিছোঁ। আৰু এয়া হৈছে আমাৰ ব্ৰহ্মপুৰ 9AP বেটেলিয়ান কেম্পৰ দুৰ্গা মণ্ডপ হয়, আৰু এয়া স্থায়ী মণ্ডপ, আমাৰ এনেদৰে সজাই তুলিছে মণ্ডপটো, আৰু খুব বেছি ভাল লাগিছে দেখি পেলাই। আৰু আপোনালোকেও কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব। আৰু যিহেতু আজি অষ্টমী পূজা আৰু বৰষুণো খুব বেছি পৰি আছে, সেই গতিকে মানুহ কম হৈছে, আৰু এইফালেও এনেদৰে ধুনীয়াকৈ বহিব পৰাকৈ সুবিধা কৰি দিছে। আৰু আনফালে এফালে এটা ফিচাৰীত এনেদৰে ডেকৰেশ্যন কৰিছে, ভগৱানৰ মূৰ্তিসমূহ দি পেলাই ইয়াতে ডেকৰেশ্যন কৰি থৈছে। অকণমান সেয়াও মই দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ লগত। আৰু এইফালে এয়া আছে শিৱ বাবাৰ মূৰ্তি, লগতে আছে বিষ্ণু মূৰ্তি, ব্ৰহ্মা মূৰ্তি, আৰু বহুত ধুনীয়াকৈ এয়া পানীৰ মাজত সজাই তুলিছে, খুব বেছি ভাল লাগিছে। আৰু আপোনালোকৰো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব। আৰু বাকী কি কৰোঁ সকলোখিনি দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু এতিয়া আহিছোঁ দুৰ্গা মন্দিৰৰ ভিতৰলৈ, আৰু এয়া মা দুৰ্গাৰ প্ৰতিমা, আৰু এয়া হৈছে কাঠৰে নিৰ্মিত স্থায়ী প্ৰতিমা। আৰু যিসকল ব্ৰহ্মপুৰবাসী অৰ্থাৎ নগাঁওবাসী হয় তেওঁলোকে যদি এই মন্দিৰভাগলৈ আহিছে নিশ্চয় দেখিছে আৰু তেওঁলোকেও জানে, আৰু যিসকলে নাজানে মই দেখাই দিছোঁ ভিডিঅ'টোৰ জৰিয়তে, আশা কৰোঁ নিশ্চয় ভাল পাব চাই। আৰু যিহেতু এতিয়া অষ্টমী পূজা চলি আছে আৰু অলপ সময় পাছতে ইয়াতে বলি প্ৰথা দিয়া হ'ব, আৰু তাৰো অলপমান মই আপোনালোকক দেখাই দিম, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব শেষলৈকে।
আৰু এতিয়া যিহেতু বলি দিব তাৰ কাৰণে এতিয়া সকলো আয়োজন কৰি আছে বলি দিবৰ কাৰণে। আৰু বামুণে যিসকলে বলি দিব তেওঁলোকক এয়া বামুণে সংকল্প কৰি লৈছে। আৰু বাকী কি কৰে কি নকৰে মই ভিডিঅ'টোৰ জৰিয়তে দেখাই থাকিম, ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকক। আৰু এতিয়া অষ্টমী পূজা চলি আছে আৰু এইফালে এতিয়া বলি দিব, আৰু বলি দিয়াৰ কাৰণে সকলোখিনিয়ে আয়োজন কৰি লৈছে যিহেতু মা দুৰ্গাৰ ওচৰত বলিভাগ দিবই লাগিব। আৰু এতিয়া এটা ছাগলী লৈছে বলি দিবলৈ, কিন্তু ছাগলীটো বলি দিয়া নহয়, ইয়াৰ নিয়মটোহে কৰিব। আৰু নিয়মটো কৰাৰ পাছত ছাগলীটো এৰি দিয়া হ'ব। আৰু বাকী এইফালে কোমোৰা কল আৰু কুঁহিয়াল হৈছে, আৰু বাকী কেনেকৈ এই সকলোখিনি কাম কৰে বলি ভাগ দিয়ে চাই থাকিব ভিডিঅ'টো শেষলৈকে, তেতিয়াহে নিশ্চয় গম পাব। আৰু এতিয়া ওলাই আহিলোঁ আমি মন্দিৰৰ পৰা, আৰু এতিয়া যাওঁ খিচিৰি খাবলৈ। বাকী যিমানখিনি পাৰোঁ দেখাই দিলোঁ, ইয়াতে বলি দিয়া কথা হয় যিহেতু সকলোখিনি দেখাই দিয়া হ'ল। আৰু এইফালেও এয়া ডেকৰেশ্যন কৰি দিছে, পোহৰটো কৰি আছে, এয়া চলি দিন চিটত খিচিৰি এয়া আগে আগে আছে, সকলোৱে খাই আছে। ঘৰ আহি পাই গ'লোহিয়ে আৰু তাতে খিচিৰি খালোঁ। আজি যিহেতু অষ্টমী সেই গতিকে তাত আয়োজন খিচিৰি কৰিছিলে আৰু আমি তাতে খোৱা বোৱা কৰিলোঁ, কৰি এতিয়া ঘৰ পাইছোঁহি। আৰু ইমানেই নেৰা নেপেৰা বৰষুণ, আজি দিনটো বৰষুণ ভালিয়ে আছে। আৰু আহি পালোঁহি এতিয়া, আজি যিমানখিনি পাৰোঁ মই সিমানখিনি অলপ অলপকৈ দেখাই দিলোঁ আজি অষ্টমীৰ পূজা ভাগ কেনেদৰে আমাৰ ইয়াত পালন কৰিছিলে। মই অলপ অলপকৈ হ'লেও আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু দেখাইছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু আজি ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ, অন্য এটা নতুন ভিডিঅ'লৈ মই পুনৰ আকৌ আহিম। আজিলৈ বাই বাই, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। বাই।